Namaskar, my Dr. Mridul Malakar, District Microbiologist, Arthan Zilla on his webbit. As I may also know, Corbulasu, Cocalor beef, or Pitty Bicor Homaster Bicay. Boy of Bohai Logalege, Agrake bacteria, Cocalor beef, Ba Pitty Bicuatu, price how we bullibopari. কিন্তু আজিকালি দেখা যায় যে আপোনাৰ যুৱক যুৱতীসকলৰ হক বা শিশুসকলৰ পৰ্যন্ত আপোনাৰ এনেকুৱা সমস্যা দেখা যায় এনেকুৱা সমস্যা ব্যক্তিসকলৰ বিভিন্ন কাৰণত হ'ব পাৰে যেনে ধৰক একে ঠাইতে বহু সময় ধৰি যদি ব্যক্তিগৰকে বহি থাকে বা একে পজিচনতে বহি যদি ধৰক আজিকালি ল'ৰা ছোৱালীবোৰে গেম খেলি থাকে একে ঠাইতে বহি পিনে ভালেখিনি সময় গেম খেলি থাকে এইবোৰ কাৰণত হ'ব পাৰে একে পজিচনতে ধৰক শুই থাকিলে বহুত সময় বা শোৱাৰ পজিচনটো যদি ঠিক নহয় মেদ বহুলতা বা হরমোনাল ইম্বেলেন্সের কারণে পুরনি আঘাতের কারণে বা মোচকা খালে কফর সমস্যার কারণে পিত্তর সমস্যার কারণে বৃক্ক রোগের কারণে বা যদি দেহত আমার ইউরিক এসিডের পরিমাণ বাড়ি যায় তেতিয়া বা বতর পরিবর্তনের লগে লগে শীতকালত ধরক আমার কি হয় পেশীসমূহ সংকোচন হয় হীরা সংকীর্ণ হওয়ার ফলত কি হয় মেরুদণ্ডত চাপ পড়ে আর ময়সারের কারণে আপনার পিঠির বিষ হোক বা কঁকালের বিষ হোক পড়ে বয়স বহার লগে ব্যক্তিগত আর্থাইটিসে ভুগিব পারে আর্থাইটিসের কারণে পিঠির বিষ হোক পড়ে কঁকালের বিষ হোক পড়ে বা আপনার মহিলাসকলের গর্ভাবস্থাত এনেকা সমস্যা হোক পড়ে বা মাহিকীয় সময়ত এনেকা ধরনের সমস্যা দেখা যায় এনেকা সমস্যা নহবলে কি করা উচিত প্রথম কথা একেরাহে একে ঠাইতে একে পজিশনত আপনার কন্টিনিউয়াস বহি না থাকিব বা একে পজিশনতে কন্টিনিউয়াস পজিশনটা যদি ভুল হয় হতে তেনেকুৱা যাতে নহয় সেইটোত গুরুত্ব দিয়াটো খুবই প্রয়োজন গর্ভবতী মহিলাসকলে বিশেষকে গর্ভাবস্থাত চিকিৎসকের পরামর্শ গ্রহণ করাটা খুবই প্রয়োজন আর চিকিৎসকে যদি কয় যে ফিজিওথেরাপির প্রয়োজন বা ব্যায়ামের প্রয়োজন বা আসন যোগর প্রয়োজন সেই ধরনের তখন ফলো করাটা খুব উচিত নিয়মীয়াকৈ খোজকাঢ়ি ৰখাটো আমি প্ৰত্যেকগৰাকী ব্যক্তি নিজকে এক্টিভ ৰখাটো নিয়মীয়াকৈ খোজকঢ়াটো খুব প্ৰয়োজন ব্যায়াম নিয়মীয়াকৈ ব্যায়াম দৈনিক ব্যায়াম কৰাটো দৈনিক যোগ কৰাটো খুবেই প্ৰয়োজন যদি মাদক দ্ৰব্য খোৱা অভ্যাস আছে ধূমপান কৰা অভ্যাস আছে সুৰা খোৱা অভ্যাস আছে এই ধৰণৰ অভ্যাসসমূহ ত্যাগ কৰাটো উচিত আৰু ধৰক যদি ফেটযুক্ত খাদ্যসমূহ যিমান পাৰে কম কৰা কম কৰি পৰিমাণে খোৱাটো ভাল কাৰণ মেদ বহুলতাৰ বাবে এনেকুৱা সমস্যা আহিব পাৰে আৰু যদি আপুনি ওজন বাঢ়ি গৈছে ওজন নিয়ন্ত্ৰণ কৰাটো খুবেই প্ৰয়োজনীয় আপোনাৰ গাখীৰ দৈনিক গাখীৰ খাব পাৰে গাখীৰ প্ৰায় সকলো ধৰণৰ নিউট্ৰিয়েণ্টসমূহ থাকে গতিকে দৈনিক গাখীৰ খোৱাটো খুব প্ৰয়োজন সেউজীয়া শাক পাচলিসমূহ বিশেষকৈ পাতযুক্ত শাকসমূহ খোৱাটো খুব প্ৰয়োজন পানী দেহত যাতে পানীৰ পৰিমাণটো কমি নাযায় ডিহাইড্ৰেশ্যনত যাতে ব্যক্তিগৰাকীয়ে নুভোগে সেইটো গুৰুত্ব দিয়াটো উচিত অত্যাধিক পৰিশ্ৰমৰ পৰা নিজকে আমি বচাই ৰাখিব লাগিব যদি দেহৰ যিমানখিনি কেপাচিটি সেইখিনি তাতকৈ যাতে বেছি পৰিশ্ৰম নহয় দেহে যাতে বেছিখিনি চাপ নপৰে দেহত সেইটোত গুৰুত্ব দিয়াটো উচিত খোৱা বোৱা শোৱা ঠিকমতে যাতে হয় ঠিকমতে একে ঠিকমতে সময়মতে যদি খায় সময়মতে শুৱে সেইটোত গুৰুত্ব দিয়াটো উচিত বা অত্যাধিক মিঠা বা অত্যাধিক টেঙা খাদ্যৰ পৰাও আমি ত্যাগ কৰাটো উচিত এতিয়া এনেকুৱা ধৰণৰ সমস্যা হৈ থাকিলে কি ধৰণৰ উপায় অৱলম্বন কৰাটো উচিত এনেকুৱা ধৰণৰ সমস্যা যদি আপোনাৰ হৈ আছে পিঠিৰ বিষ হৈ আছে বা কঁকালৰ বিষ হৈ আছে তেতিয়াহ'লে আপুনি গৰম সেক দিব পাৰে বা ঠাণ্ডা সেকো দিব পাৰে আইচ সেকো দিব পাৰে সেইটো আপুনি উপশম লাভ কৰিব বা মাছুল মুভমেণ্টৰ কাৰণে বিভিন্ন ধৰণৰ ব্যায়াম বা বিভিন্ন ধৰণৰ যোগ কৰিব পাৰে সেইটো আপুনি যোগ এক্সপাৰ্টৰ লগতে হওক বা এক্সাৰচাইজ এক্সপাৰ্টৰ লগত আলোচনা কৰি কি ধৰণৰ মাছুল মুভমেণ্টৰ কাৰণে কি ধৰণৰ ব্যায়াম বা যোগ প্ৰয়োজন সেইটো আপুনি নিশ্চিত হৈ লৈ পিনি এই ধৰণৰ আসন কৰিব পাৰে বা ব্যায়াম কৰিব পাৰে বা আপোনাৰ চল্ট ৱাটাৰ বাথ কৰিব পাৰে গৰম নিমখীয়া পানীৰে ধুব পাৰে তাৰ কাৰণে এপচন চল্ট আপোনাৰ কুমহীয়া পানীত মিহলি কৰি এইধৰণে ধুব পাৰে বা একুপাংচাৰ একুপাংচাৰ ভালেখিনি সকাহ দিয়ে আৰু মালিচেও এগৰাকী ব্যক্তিক পিঠিৰ বিষ বা কঁকালৰ বিষৰ পৰা সাময়িক সকাহ দিব পাৰে আজিলৈ এইখিনিয়ে পৰৱৰ্তী পৰ্যায়ত আকৌ এটা বেলেগ বিষয়লৈ আপোনাৰ প্ৰস্তুত হ'ম ধন্যবাদ নমস্কাৰ